নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আকৌ আহিছোঁ আপোনালোকৰ বাবে ভালেকেইটামান জবৰ আপডেট লৈ। ইয়াত আপোনাৰ বাবে আসাম পেট্ৰল কেমিকেল লিমিটেডত 31টা পোষ্ট খালী হৈছে। আৰু ইয়াত আপোনাৰ যিবোৰ পোষ্ট আছে সেইবোৰ হৈছে অপাৰেটাৰ, টেকনিচিয়ান, ফায়াৰমেন, হেল্পাৰ, পিয়ন আৰু বেৰিয়াৰ। আৰু ইয়াৰে প্ৰথম যিটো পোষ্ট আছে সেইটো হৈছে এচিষ্টেণ্ট প্ৰচেছ অপাৰেটৰ। আৰু এই চাকৰিবিলাক আপোনালোকৰ বাবে কণ্ট্ৰেকচুৱেল বেচিছত হয়। আৰু ইয়াত পোষ্ট আছে তিনিটা। ইয়াৰ বাবে আপোনাৰ এজটো হ'ব লাগিব 38 বছৰ, আপোনাৰ মানে 38 বছৰতকৈ বেছি হ'ব নালাগে। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ লাগিব BHC উইথ ফিজিক্স, কেমিষ্ট্ৰি, মেথছ, লগত মেথছ বা আপোনাৰ ডিপ্ল'মা ইন কেমিষ্ট্ৰি ইঞ্জিনিয়াৰিং হ'লে হ'ব। আৰু দুই নম্বৰ যোনটো পোষ্ট আছে সেইটো হৈছে জুনিয়ৰ ইলেক্ট্ৰিচিয়ান। আৰু ইয়াত আপোনাৰ পোষ্ট আছে তিনিটা, 38 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে আপোনাৰ এজটো, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ লাগিব, মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু লগতে আপোনাৰ ITI ডিপ্ল'মা থাকিব লাগিব যিকোনো ইলেক্ট্ৰিকেল ট্ৰেডত। আৰু আৰু আপুনি যদি আপোনাৰ এক্সপিৰিয়েঞ্চ থাকে তেনেহ'লে আপোনাক প্ৰায়ৰিটি বেছি দিয়া হ'ব। আৰু তিনি নম্বৰ পোষ্ট হৈছে জুনিয়ৰ টেকনিচিয়ান। ইয়াত আপোনাৰ পোষ্ট আছে চাৰিটা, কণ্ট্ৰেকচুৱেল বেচিছত হয়। আৰু আপোনাৰ ইয়াত 38 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে আপোনাৰ ৰেষ্টটো। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু লগতে ITI ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰনিক্স আৰু টেলিকম ট্ৰেডত। আৰু চাৰি নম্বৰ পোষ্ট যিটো আছে সেইটো হৈছে জুনিয়ৰ টেকনিচিয়ান। ইয়াত আপোনাৰ কোৱালিফিকেশ্যনটো লাগিব ITI মেট্ৰিক পাছৰ লগতে আপোনাৰ ITI ডিপ্ল'মা লাগিব ফিটাৰত। ইয়াত দুটা পোষ্ট আছে জুনিয়ৰ, আৰু পাঁচ নম্বৰ পোষ্ট হৈছে জুনিয়ৰ টেকনিচিয়ান। ইয়াত আপোনাৰ এটা পোষ্ট আছে আৰু এজটো সেই এক হয়, 38 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে, আৰু মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু ITI ডিপ্ল'মা লাগিব ইন মেচিনিষ্ট ট্ৰেডত। আৰু ছয় নম্বৰ যিটো পোষ্ট আছে সেইটো হৈছে জুনিয়ৰ টেকনিচিয়ান। ইয়াত আপোনাৰ এটা পোষ্ট আছে আৰু আপোনাৰ এজটো সেই একে, 38 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে, এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ মেট্ৰিক পাছ লগতে ITI ডিপ্ল'মা থাকিব ইন ৰিডাৰ ট্ৰেডত। আৰু সাত নম্বৰ যিটো পোষ্ট আছে সেইটো হৈছে জুনিয়ৰ ফায়াৰমেন, কণ্ট্ৰেকচুৱেল বেচিছত হয়। আৰু ইয়াত আপোনাৰ পোষ্ট আছে দুটা, আৰু ইয়াত আপোনাৰ 38 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু লগতে ফায়াৰ ফাইটিং ট্ৰেইনিং চাৰ্টিফিকেট লাগিব, আৰু আপোনাৰ ফিজিকেল ফিটনেছটো অলপ ভাল হ'ব লাগিব। আৰু আঠ নম্বৰ পোষ্ট আছে হেল্পাৰ। ইয়াতে ভালেকেইটা পোষ্ট আছে, 13টা পোষ্ট আছে ইয়াতে, 48 ইয়াত আপোনাৰ এজটো অলপ বেছি হ'লেও টেনশ্যন নাই, আপোনাৰ এজটো 43 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে। আৰু ইয়াত অকল 8 পাছ কৰিলে আপুনি এপ্লাই কৰিব পাৰিব। আৰু নয় নম্বৰ পোষ্ট আছে পিয়ন, ইয়াতে এটা পোষ্ট আছে, আৰু সেই আপোনাৰ এজটো 43 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে, আৰু ইয়াত আপোনাৰ 8 পাছ কৰা হ'লেই আপুনি এপ্লাই কৰিব পাৰিব। আৰু পাছত যিটো পোষ্ট আছে সেইটো হৈছে জুনিয়ৰ কুক কাম বেৰিয়াৰ। ইয়াত আপোনাৰ যিটো কুক আছে সেই পোষ্ট হয়, আৰু ইয়াত আপোনাৰ এজটো 43 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগে, এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ লাগিব, আপুনি চিম্পল 8 পাছ কৰিলে ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে আপুনি যদি HC ST হয় তেনেহ'লে 5 বছৰ আপোনাৰ এজটো ৰেহাই দিয়া হৈছে, আৰু OBC MOBCৰ বাবে আপোনাৰ 3 বছৰ ৰেহাই দিয়া হৈছে। হাউ টু এপ্লাই, আবেদন কেনেকৈ কৰিব, আপুনি ইয়াত যিটো এড্ৰেছ দিয়া আছে এড্ৰেছটো আপুনি নোট কৰি ল'ব, জেনেৰেল মেনেজাৰ HR ICI আসাম পেট্ৰ' কেমিকেল লিমিটেড, নামৰূপ পোষ্ট অফিচ পৰ্বতপুৰ, আৰু পিন ক'ডটো হৈছে 786623, ডিষ্ট্ৰিক্ট হৈছে ডিব্ৰুগড় আসাম। আপুনি এড্ৰেছত আপুনি পোষ্ট অফিচৰ মাধ্যমে আপোনাৰ যিটো বায়'ডাটা আছে বায়'ডাটাৰ লগতে আপোনাৰ যিবোৰ ডকুমেণ্টছ আছে, আপোনাৰ যদি কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ থাকে, আৰু লগতে আপোনাৰ যিবোৰ চাৰ্টিফিকেট আছে সেই সকলোবোৰ কাষ্ট চাৰ্টিফিকেট, এজ চাৰ্টিফিকেট, সেইবোৰ আপুনি ছেল্ফ এটেষ্টেড দি সেইবোৰ এটা এনভেলপত ভৰাই, আৰু লগতে আপোনাৰ বায়'ডাটাটো সেই এনভেলপত ভৰাই এই এড্ৰেছত পঠাই দিব। আপোনাৰ লাষ্ট ডেটটো হৈছে 19/8/2019। আপুনি যদি স্পীড পোষ্ট কৰে তেনেহ'লে আপোনাৰ ভাল হ'ব, কিয়নো স্পীড পোষ্ট কৰিলে আপোনাৰ যিটো
পোষ্ট কৰা যিটো যি যেই নহওক আপুনি যিটো পোষ্ট কৰে সেইটো অলপ আপুনি যিটো এড্ৰেছত পঠাব তাত মানে অলপ ফাষ্ট ডেলিভাৰী দিয়া হয়, সেইবাবে আপুনি স্পীড পোষ্ট কৰিব পাৰে। আৰু আপুনি যদি ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো চাব বিচাৰে PDF ফাইলত, তেনেহ'লে আপুনি assamcareer.com এই ৱেবছাইটটোত আহি চাব পাৰে। ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপুনি ডাইৰেক্ট ইয়াতে আহিব পাৰিব। তেতিয়ালৈকে আজি তেনেহ'লে আজিৰ কাৰণে সেইখিনি। মই সেনেধৰণৰ জবৰ আপডেট লৈ আপোনালোকৰ বাবে সদায় সদায় লৈ থাকি লৈ আহি থাকিম। আপুনি আপুনি আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব পাৰে, তেনেহ'লে আমাৰ যিবোৰ ভিডিঅ' আপলোড দিওঁ সেইবোৰ ন'টিফিকেশ্যন সকলোতকৈ আগত পাই যাব। তেনেহ'লে আজিৰ কাৰণে বাই বাই, টেক কেয়াৰ, জয় হিন্দ, জয় অসম।